Hi everyone and welcome back to my channel English Fly and I am Pratyujit Bora. Today I am bringing another interesting chapter of SS 12 Law Spring and useful to NCRT also. So Law Spring, I mean as you start going, it's a very interesting chapter. It is being authored by Ains Zoom. She was a strong writer of Indian English literature and she got education in Hyderabad and later America. So was a strong writer. She was a female writer. It seems to be male, but but she was a female writer. Okay. So Ains Zoom, strong writer. Age to Law Spring. Ek kahini to ami dota bhagot bhag korim. Aji ami today we'll start the first part, the first phase of the story that is being talked about the predicament, the misery of rate picking. Main character goes to Sahib. Okay, so first chapter is entirely covered with Sahib. Sahib namu ami the character pam. Aru ei Sahib por logote jorito hobo first to ami nam didisu je yate ase first page to second hobo Mukesh. So first of all, sometimes I find a rupee in the garbage. Gotike moi ei section to start koring Law Spring or sometimes I find a rupee in the garbage. That main character to ase Sahib. Okay, so let's start. So prathome kahini to kua hoisile ei Law Spring to dekha hoye so Ains Zoom, strong writer of Indian English literature. Okay, she wrote mostly in English and she got education in Hyderabad and then America. Her parents were writers. So she got this writing spirit changed her childhood. So Law Spring, each chapter to Kor Prana House, it is being derived. It is an excerpt from the book of Law Spring, Stories of Stolen Childhood. A book khanar bana house. So our question is, from where the chapter Law Spring is being excerpted. That is, I am writing Law Spring Stories of Stolen Childhood, and the two part as I am going to. One part is being covered with Sahib. Sahibur namat I am going to put to him. At a phase, our next phase to be Mukesh. Amar azhi discussion abo. Sometimes I find a rupee in the garbage. Ebuli koi pelai author start kore kahini tu. Aru Ains Zoom writer nizi as a narrator hoy. Nize gutti puribesh to experience kore. She experienced by herself each and everything and he gave a pen picture in detail. Start kurim. So sometimes I find a rupee in the garbage. Aw gutti story ki hobo likha hase eta grinding poverty upor mane ei gutti chapter 2 hoy karon keneke dhorone manu exploited hobo pare. কি ধরনের সর সর বাচ্চাবিলাক এডুকেশনের ক্ষেত্রে প্রভাব পড়ে কি ধরনের প্রফেশন এনেকা একটা প্রফেশনলি যাবলগিয়া হয় যত শিশুবিলাকে কি করবলগিয়া হয় ডেইলি সার্ভাইভেলর কারণে ফাইট করবলগিয়া হয় এনেকা একটা স্টোরি সো হোয়াই ডু ইউ ডু দিস আই আস সাহেব হুম আই এনকাউন্টার এভরি মর্নিং স্কাউঞ্জিং ফর গোল সো রাইটার স্টার্ট কৈছিলে যে মই এভরি মর্নিং লগ পাই থকা সাহেবক মই খুদিলো তুমি এইবোৰ কিয় করা Scrounging for gold in the garbage dumps of my neighborhood. The moon neighborhood dot to me. Ebur ki bisai thaka. Scrounging. Yara word meaning ase. Scrounging mane looking for. My next aku kom. So scrounging mean looking for. Otra koise to me. Yet ki bisai thaka kore. Sahib left his home long ago. So otra narrate kori ase. He was also the author and also the narrator also. Sahib left his home long ago, said amidst the green fields of Dhaka, his home is not even a distant memory. It is Sahib kotha author nije koise amak ya sahibe bahut din hol ghor era aru tar ghor kota chile tu question ahe his home his original home was where was in Dhaka he was from originally Dhaka Bangladesh aru yate koise je sahibe ghor era bahut din hol tar ghor kota chile je sahibale amidst The green fields of Dhaka. Dhakar mane sarifale heuzia potharor majot thoka eta poribekhor pora sahib ahisile city le ahisile city kon naam ami pisot korim tomaloke janibo paraso moi jikon city sahibe mane ibla kam kori thake gol bichai thake gol mane ate
পয়সার কথা কোয়া আছে এইখানে টাইটেল তো কোয়া হয়েছে যে সামটাইমস আই ফাইন্ড এ রুপি ইন দা গার্বেজ গার্বেজ হি ওয়াজ এ র্যাক পিকার র্যাক পিকার মানে বুঝলে না ওয়েস্ট মেটেরিয়ালস র্যাকস সেই ওয়েস্ট মেটেরিয়ালস যেগুলোকে তুলি থাকে সো সাহেবে ওয়েস্ট মেটেরিয়ালবিলাক তুলি ফুৰিছিলে গতিকে সাহেবে সাহেব আহিছিলে ঢাকাৰ পৰা ঢাকাৰ সেউজীয়া পৰিৱেশৰ পৰা আৰু এতিয়াও ডিষ্টেণ্ট মেমৰি হোৱা নাই তাৰ অৰ্থাৎ তাৰ এতিয়াও মনত সকলোবোৰ কথা আছে ঢাকাৰ সেই শুৱনি সেই গ্ৰীণ চিনেৰীটো এতিয়াও তাৰ মাইণ্ডত আছে অৰ্থাৎ এইটো বুজাব বিচাৰিছে দে ৱেৰ মেনি ষ্ট্ৰমছ ডেট শ্বেপ্ট এৱে দেয়াৰ ফিল্ডছ এণ্ড হোমছ হিজ মাদাৰ টেলছ হিম আৰু সাহেবৰ মাকে তাক কৈছিলে যে সিহঁতে ঘৰ এৰা মেইন কাৰণটো কি আছিলে যে ষ্ট্ৰমছ যে ঢাকাত খুব ধুমুহা হৈছিলে খুব ডাঙৰ ষ্ট্ৰমছ হৈছিলে যাৰ ফলত সিহঁতৰ ঘৰ খেতি পথাৰ চব ধ্বংস হৈছিলে চ' দে হেড নাথিং টু চাৰ্ভাইভ ইন ঢাকা এণ্ড ডেট ৱাজ দ্য ষ্ট্ৰং ৰিজন দে লেভ ঢাকা দে ছেটেল ইন চিমাপুৰী দ্য নেম অফ দ্য প্লেচ ইজ চিমাপুৰী য'ত এতিয়া চাহেবে ৰেক পিকিং কৰি আছিলে উইথ এ গেং অফ বয়জ চিমিলাৰ টু হিজ অ'ন প্ৰফেশ্যন দে বিলং টু চেম প্ৰফেশ্যন দে আৰ চেম লাইক চাহেব So that's why they left looking for gold in the ইয়াতে অথৰে বাই বাই গোল বুলি কৈ আছে দেটছ ৱাই দে লেফ্ট লুকিং ফৰ গোল ইন দ্য বিগ চিটি ৱেৰ হি নাও লিভছ চ' হিয়েৰ গোল মিনছ ৰুপিজ এইটো চাহিবৰ ভাষাত গোল বিকজ সি কোনোবাই যদি সোধে তই ক'ত যাওঁ সি কয় যে মই আজি সোণ বিচাৰিবলৈ যাওঁ মই আজি ডাঙৰ বস্তু তাৰ কাৰণে ৰুপিজ ৰেফাৰ্ড এজ গোল ফৰ চাহেব সেইকাৰণে অথৰে তাৰ ভাষাতে কৈছে দেট ইজ দ্য ষ্টাইল অফ ৰাইটিং I have nothing else to do. He mutters. He mukhor bhitorote bhurburai koisile je mu tu koribole eku nai moi ebu nokoi ki korim. So ei question tu kune khodisile? Athore khodisile. Ains jungia khodisile. Sahibok je tumi ebu ki kori thaka mu nebar hotor khorai khorai ki bisai thaka. Tete he koisile I have nothing else to do. Moi ei garbage dump bilakot moi poisa nibisara bade moi ki korim. I have nothing else to do. Looking away aru বেলেগ ফালে চাইছিলে তেনেকৈ কৈ পেলাই সি সিফালে মূৰ কৰিছিলে তেতিয়া আমাৰ অথৰে কৈছিলে এইন চুঙে কৈছিলে আই চে গ্লাইভলি গ্লাইভলি মানে মানে থকলেছলি থকলেছলি জাষ্ট কৈ দিছিলে গো টু স্কুল তুমি স্কুল যোৱা স্কুল নগৈ কি হয় এইবোৰ কৰি আছা ইণ্টাৰেষ্টিং কুৱেশ্যন ৰিয়েলাইজিং ইমিডিয়েটলি হাউ হ'লো দ্য এডভাইচ মাষ্ট চাউণ্ড এইটো অথৰে কৈছিলে মই তাইক যিটো এডভাইচ দিলোঁ ইজ ইট নেচেচেৰী ইজ ইট চুটেবল টু a boy like sahib to a boy like a rag picker as on rag picker ji jabor rags waste material butuli thaka tar nijor jibon tu karane ki khabor karane ji khodai ati pa ula ahe tenu ka jon lorar karane schoolor mulloi ba ki that is the thought there is no school in my neighborhood when they build one I will go so the reply from sahib to author যে মোৰ নেবাৰহুডত যে মোৰ ওচৰত কোনো ধৰণৰ স্কুল নাই যদি স্কুল হয় মই নিশ্চয় যাম দেট ৱাজ দ্য ৰিপ্লাই ইফ আই ষ্টাৰ্ট এ স্কুল উইল ইউ কাম আই আজ হাফ জকিং এইটো হৈছে হাফ জকিং কুৱেশ্যন আহিব পাৰে হোৱাট ইজ দ্য হাফ জকিং চেণ্টেন্স আজ বাই দ্য অথৰ এণ্ড চুং দ্য হাফ জকিং জোক ৱাজ হোৱাট হাফ জকিং চেণ্টেন্স ৱাজ হোৱাট ইফ আই ষ্টাৰ্ট এ স্কুল উইল ইউ কাম টু স্কুল মই যদি এখন স্কুল বনাই দিওঁ চাহেব তুমি আহিবানে মোৰ স্কুললৈ উইল ইউ কাম টু ৰিড ইন মাই স্কুল হাফ জকিং জোক বাট ইট টুক চাহিব টুক ইট চিৰিয়াছলি চাহিবিকে এইটো চাহিবে এইটো চিৰিয়াছলি লৈছিলে এ ফিউ ডেইজ লেটাৰ ইয়েছ হি ইজ স্মাইলিং ব্ৰডলি ডাঙৰকৈ সি হাঁহি পেলাই সি কৈছিলে ইয়েছ ইয়েছ ৱাই নট চাইলেণ্ট চাইলেণ্টলি কৈছিলে যে ইয়েছ এ ফিউ ডেইজ লেটাৰ আই চি হিম ৰানিং আপ টু মি ইজ ইয়ৰ স্কুল ৰেডি কেইদিনমানৰ পিছত মই নজনাকেই অথৰ এনজুঙে খুব পেইনফুলি কৈ আছে থটলেছলি গ্লাইভলি হি ছেড গো টু স্কুল হোৱাট ইউ আৰ ডুইং হিয়াৰ ইউ আৰ এ বয় ইউ শ্বুড গো টু স্কুল ইটছ নট ইয়াৰ ৱৰ্ক ইটছ নট ইয়াৰ জব ইয়াৰ জব ইজ টু ৰিড সেই কথাষাৰ কৈছিলে সি কৈছিলে যদি স্কুল নাই স্কুল হ'লে মই খুলিম তেওঁ জমনিকি এটা হাফ জকিং কৰি দিছিলে বহুদিনৰ পিছত কিন্তু চাহেবে পাহৰা নাছিলে এ ফিউ ডেইজ লেটাৰ আই চি হিম ৰানিং আপ টু মি মই দেখা পাইছিলোঁ মই যেতিয়া বহুদিনৰ মূৰত গৈছিলোঁ সেইফালে আৰু যোৱাৰ লগে লগে চাহিবে বহুত দূৰৰ পৰা আহি পেলাই মোৰ ওচৰত আহি কৈছিলে ইজ ইয়ৰ স্কুল ৰেডি আপোনাৰ স্কুল ৰেডি হ'লনে ইট টেকছ লংগাৰ টু বিল্ড এ স্কুল আই চি এম্বেৰেছ এট হেভিং মেড এ প্ৰমিছ ডেট ৱাজ নট মিন চ' অথৰে কৈছিলে যে অথৰে আচৰিত হৈছিলে embarrassed at having made a promise that was not mean এনেকুৱা এটা
অথৰে প্ৰমিছ কৰিছিলে যি প্ৰমিছৰ কোনো অৰ্থ নহ'ল, এটা এনেকুৱা মিছা প্ৰমিছ অথৰে দিছিলে, আৰু অথৰে নিজেই হি ফেল চৰি হিমছেল্ফ এণ্ড হি ছেড ডেট ইট টেক্স লংগাৰ টু বিল্ড এ স্কুল, এখন স্কুল খুলিবলৈ বহুত টাইম লাগে, তুমি জানানে চাহেব, ইটছ নট এ ইজি টাস্ক টু অপেন এ স্কুল উইথ এ শ্বৰ্ট স্পেন অফ টাইম, বাট প্ৰমিছ ইজ লাইক মাইন এবাউণ্ড ইন এভৰি কৰ্ণাৰ অফ হিজ ব্লিক ৱৰ্ল্ড, কিন্তু মোৰ দৰে প্ৰমিছ কৰা, মোৰ দৰে মিছা প্ৰমিছবোৰে তাৰ চাগে ব্লিক ৱৰ্ল্ড, ব্লিক ৱৰ্ল্ড ইয়াতে ডিজাৰ্টেড ৱৰ্ল্ড, অন্ধকাৰ মই তাৰ পৃথিৱীত, এভৰি কৰ্ণাৰ অফ হিজ ব্লিক ৱৰ্ল্ড, অৰ্থাৎ তাৰ জীৱনত চাগে এনেকুৱা কিমান মিছা প্ৰমিছ সি পাইছে, ডেট ইজ দ্য মিনিং, অথৰে নিজে ফিল চৰি কৰিছে, অথৰে হাফ জকিং কৰি দিছিলে, বাট হি টুক ইট ছিৰিয়াছলি, হু টেক্স ইট ছিৰিয়াছলি, চাহিব টেক্স ইট ছিৰিয়াছলি। After months of knowing him, I asked him his name. মই বহু কেইটামান মাহ যোৱাৰ পিছত মই লাহে লাহে চাহিবৰ কাষ গ'লোঁ। So in this way, the author, the narrator, Aim Jung came closer to Sahib's life. He wanted to know first his name. Interesting fact we are going to be confronted. What is the interesting fact that? মই তাক নাম সুধিলোঁ। I asked his name. What is name? Sahibi Alam. He announces. সি ধুনীয়াকৈ কৈ দিলে যে মোৰ নাম Sahibi Alam. Who pronounced his name? Sahib. Ami Sahib boli koi asu. So tar naam or tar complete name ki asle question hai. What is the complete name of Sahib? Sahibi Alam. Jeti he koi dile tar naam tu, he doesn't know what it means. Otre koi ase, en chunge koi ase, ki je koi dile Sahibi Alam boli, he nijei na jane tar naam tu ortho ki. What is the meaning of his own name? He doesn't know. If he knew its meaning, Lord of the Universe, he would have a hard time believing it. সি যদি তাৰ নিজৰ নামটো জানিলেহেঁতেন তাক হয়তো বিশ্বাস কৰাব নোৱাৰিলেহেঁতেন কোনেও, কাৰণ সি সপোনতো নাভাবে যে সি তাৰ নামটো গোটেই বিশ্বকৰ্তা অৰ্থাৎ গোটেই পৃথিৱী নিৰ্মাতা, যাক আমি লৰ্ড অৱ ইউনিভাৰ্ছ, বিশ্ব ব্ৰহ্মাণ্ডৰ মালিক বুলি যাক কওঁ আমি, লৰ্ড অৱ দ্য ইউনিভাৰ্ছ, গতিকে সি যে এজন লৰ্ড অৱ দ্য ইউনিভাৰ্ছ সি সেইটো কথা কেতিয়াও বিশ্বাস নকৰিলে, অৰ্থই নিজে ভাবিছে। চ' সকলোৱে জানে তাৰ নাম, যে তাৰ নামৰ মিনিং যে লৰ্ড অৱ দ্য ইউনিভাৰ্ছ, বাট Anyway, of what his name represents, he roams the streets with his friends, an army of barefoot boys who appear like the morning birds and disappear at noon. Aru nijor namor artho na jana ke he an army of boys, army of barefoot boys boli kua ase, an army of barefoot boys eta collective noun, tar nisna aru baki rag pickers bilakor logot ya tuluna kora hoyse, it's a metaphor, এটা তুলনা কৰা হৈছে যে যেনেকৈ চৰাইবোৰে ৰাতিপুৱা উঠি ৰাতিপুৱা বাঁহৰ পৰা ওলাই গুচি যায় ঘূৰিবলৈ, বিভিন্ন ধৰণৰ বস্তু বাহিনী খাই ঘূৰি ফুৰে প্ৰকৃতিত, হয়নে, এণ্ড দে ৰিটাৰ্ণ বেক টু দেয়াৰ নেষ্ট আফটাৰ স্পেণ্ডিং দ্য হোল ডে ইন দ্য ফৰেষ্ট, ছেইম ৱে, ইন দ্য ছেইম ৱে চাহেব এন আৰ্মি অফ বেয়াৰফুট বয়জ কাম আউট অফ হোম এণ্ড স্পেণ্ড দ্য ডে এণ্ড ৰিটাৰ্ণ বেক টু হোম উইদাউট নোয়িং দ্য মিনিং অফ দ্য নেম, তাৰ নামৰ অৰ্থ নজনাকৈ সি তেনেকৈ ঘূৰি ফুৰে। চ' ইয়াতে সেই কথাটো কোৱা হৈছিলে বেয়াৰ ফুট, খালী ভৰিয়ে ঘূৰি ফুৰে। আই হেভ কাম টু ৰিকগনাইজ ইটছ অফ দেম, অৰ্থই কৈছে মই এতিয়া ইহঁতক চবকে মই এটা এটাকৈ মই চিনাকি হ'ম। হু আৰ দে, ই যে বেয়াৰ ফুট বয়জ ৰানিং হিয়েৰ এণ্ড দেৰ ইন ইউ ন' নিয়েৰ মাই নেবাৰহুড, চ' হু আৰ দে, আই ৱান্ট টু ন' ইটছ এণ্ড এভৰি ওৱান। Why aren't you wearing chapels? I asked. So chapels bole kua hase, chapels je tuman tumi kio chapel nipina boli athore ejonok khudile, ejonok mane one of them khudile, bhorile sai khudile, my mother didn't bring them down from the shelf, he answered simply. Ejone kole hihotor majore je mur mai je shelfor pora su shelfor pora mok juta nomai ni dia, tar kane mok juta nipindu, tar kane mok sandal nipindu, সেইকাৰণে খালী ঘূৰি ঘূৰি থাকোঁ, চিম্পল আনচাৰ। চ' ইয়াতে আমি এটা ইনচেঞ্চ দেখা পাওঁ, এটা বাচ্চা ইমান ভিতৰলৈ যোৱা নাই, কিয় সি মানে চেণ্ডেল ইপিনে, তাৰ কাৰণে এইটো ইমান ডাঙৰ কথা নহয়, হি নেভাৰ পেইড এটেনশ্যন অন দ্য ৰিয়েকশ্যন অফ দ্য অথৰ, অথৰে কি ৰিয়েকশ্যন কৰিছে গুৰুত্ব নাই, ইভেন ইফ চি ডিড হি উইল থ্ৰ দেম অফ এটছ আনাডাৰ হু ইজ ৱেয়াৰিং শ্বুজ দেট ডু নট মেটচ, আকৌ এজনে এযোৰ জোতা পিন্ধি আছে যি জোতাযোৰ তালৈ মেটছেই নহয়, এনেকুৱা জোতা পিন্ধি আছে, আৰু সি কৈছে নহয় নহয় তাক যদি কেতিয়াবা দিয়া যায় চেণ্ডেলযোৰ সি সেইযোৰ পেলাই দিয়ে, মানে সি নিপিন্ধে চেণ্ডেলযোৰ, দিলেও নিপিন্ধে, এজনে লগে লগে প্ৰত্যুত্তৰ দিছে, ৰিপ্লাই, ৱেন আই কমেণ্ট অন ইট হি চাফলছ হিজ ফিট এণ্ড ছেজ নাথিং, আৰু যেতিয়া মই তেতিয়া তাক কমেণ্ট কৰিলোঁ, ৱেন আই কমেণ্ট অন ইট, মই যেতিয়া তাক ক'লোঁ তেতিয়া সি
হি চাফলছ হিজ ফিট এণ্ড চেজ নাথিং, একো নক'লে, কেৱল ভৰিকেইটা লৰাই দিলে। চ' চোৱা, এইবিলাক এটা ইন'চেঞ্চ, এটা বাচ্চা, সিহঁতক সিহঁত কিয় দুখীয়া বুলি সিহঁতক কৈ সুধি লাভ নাই, সিহঁতে কিয় এইটো কাম কৰি আছে বুলি কৈ লাভ নাই, বিকজ অফ ইউ ন' এনেকুৱা এটা কণ্ডিশ্যন, সিহঁতৰ এটা হেবিট হৈ গ'ল ৰেগ পিকিং, আৰু সিহঁতে তাতেই যে হেপী, তাতেই যে জীৱনটো বিচাৰি পাইছে, সিহঁতৰ বসন্ত স্প্ৰিংবোৰ ইয়াৰ মাজতে হৈ গৈ আছে। চ' নেক্সট আমি কওঁ, আৰু এজনে ক'লে, আই ৱান্ট চু ছেজ এ থাৰ্ড বয়, ইণ্টাৰেষ্টিংলি, চ' ইট মেক্স দ্য অথৰ ভেৰি পেথেটিক, ভেৰি ট্ৰেজিক। অথৰে কৈছিলে যে মোক জোতা লাগে, থাৰ্ড বয়টো কৈছিলে, আই হেভ নেভাৰ অ'ন এ পেয়াৰ অফ অল হিজ লাইফ, আৰু মই মোৰ লাইফত কেৱল হুৱেজ নেভাৰ মই এযোৰ জোতাও নাপালোঁ, ট্ৰেভেলিং একৰছ দ্য কাণ্ট্ৰি আই হেভ চিন চিলড্ৰেন ৱাকিং বেয়াৰ ফুট ইন চিটিজ অন ভিলেজ ৰোডছ, আৰু মই সিহঁতৰ অঞ্চলৰ চাৰিওফালে অন ভিলেজ ৰোডছ মই দেখা পাওঁ এই ল'ৰা ছোৱালীবোৰে কি কৰি থাকে, এই ৰেগ পিকাৰ্ছবোৰে সিহঁতে বেয়াৰ ফুট খালী ভৰিৰে গোটেইখন দৌৰি ঢাপৰি ঘূৰি ফুৰে। ইট ইজ নট লেক অফ মানি বাট এ ট্ৰেডিশ্যন টু ষ্টে বেয়াৰ ফুট ইজ ওৱান এক্সপ্লেনেশ্যন, এটা এটা এক্সপ্লেনেশ্যন আছে, যেতিয়া অথৰ ৱান্টেড টু ন' ৱাই, হোৱাট ইজ দ্য ৰিজন ডেট দে ৱেৰ ট্ৰেভেলিং বেয়াৰ ফুট, তেতিয়া কৈছিলে যে এটা এটা এক্সপ্লেনেশ্যন আছিলে যে সিহঁতে একচুৱেলি এইকাৰণেহে খালি ভৰিৰে ঘূৰি ফুৰে, সেইটো এটা সিহঁতৰ পৰম্পৰা, এটা ট্ৰেডিশ্যন। বাট অথৰ টুক ইট ডিফাৰেণ্টলি, অথৰে কৈছিলে আই অ'ন দ্য, অথৰে ভাবি ল'লে ইফ দিছ ইজ অনলি এন এক্সকিউজ টু এক্সপ্লেইন এৱে এ পাৰ্পেচুৱেল ষ্টেট অফ প'ভাৰ্টি, অথৰে কৈছিলে এইটো কেতিয়াও হ'ব নোৱাৰে, অথৰে মানা নাছিলে, অথৰে ভাবিছিলে যে সিহঁতে নিজৰ দুখীয়া, সিহঁতে নিজৰ প'ভাৰ্টিটো দূৰ কৰিবৰ কাৰণে, আঁতৰাবৰ কাৰণে এনেকুৱা এটা এক্সপ্লেনেশ্যন দিব বিচাৰিছে। বাট ইটছ এ একিউট প'ভাৰ্টি, ইটছ এ ষ্টেট অফ পাৰ্পেচুৱেল প'ভাৰ্টি। ইমানতে হ'ল, আমি নেক্সট চেপ্টাৰ নেক্সট ভিডিঅ'ত লগ পাম। Subscribe it for strengthening more videos. Thank you.